আনুতো তো আউসরাই হয় মানে আমি একু মানে দাদা বলি মাতু আর কি একু মানে হেরি নাই মানে এইটো কি ভাবি গলে আর কি নাম মানুজন কি নাম ধরে রাম শর্মা কিমান মান বয়স হব মানুজন এইটো আমি কব নোয়ারো মানে আপনি লগে এনে আপনার লোক মানুজন ঘর কত আমার তিন নম্বর মাকু বাথরে আগতে এনেকুৱা কেতিয়াবা কিবা অসুবিধা কৰি অসুবিধা এবাৰ হাত ধৰিব লৈছিলে তেতিয়া মই বৰ মই কলো নেক্স বাৰত হলে তো মই এৰু বুলি কৈছো ঠিক আছে মাৰ্ঘেৰিটা থানাৰ অন্তৰ্গত তিন নম্বৰ মাকুম পথাৰ গাঁৱৰ এগৰাকী 32 বছৰীয়া বিবাহিতা মহিলা বলৎকাৰ কৰাৰ অভিযোগত আজি হৰে গ্ৰাম সিঙক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে আৰু তেখেতে ইতিমধ্যে বিহাৰলৈ মানে পলাই যোৱাৰ যোজা কৰি আছিল আমি গম পাই লগে লগে গৈ তেখেতক ঘৰৰ পৰা গ্ৰেপ্তাৰ কৰি লৈ আনিছোঁ আৰু তেখেতক মানে আমি এতিয়া থানা হেফাজতে ৰাখিছোঁ আৰু ফৰ্মেলিটিজ কৰি তেখেতক আমি জেলত লৈ আনিছোঁ।